হৈছে। ডেৰ বছৰ পাৰ হৈ গ'ল, কিন্তু নিৰ্মাণ হৈ নুঠিল ড্ৰেইন। বাৰিষা আহিলেই জলমগ্ন হৈ পৰা গুৱাহাটী মহানগৰীৰ লাচিত নগৰৰ দৃশ্য এয়া। এজাক মাত্ৰ বৰষুণতেই এইদৰে জলমগ্ন লাচিত নগৰৰ ব্যস্ত পথটো। বিগত ডেৰ বছৰ ধৰি বিয়াগম লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি শেষ কৰিব পৰা নাই এই পথটোৰ দুই কাষে আৰম্ভ কৰা ড্ৰেইন নিৰ্মাণৰ কাম। এবাৰ ড্ৰেইনৰ কাম সম্পূৰ্ণ কৰি আকৌ ভাঙি পুনৰ আৰম্ভ কৰিলে ঠিকেই, কিন্তু প্ৰায় ডেৰ বছৰতকৈ অধিক সময় প্ৰয়োজন হৈছে এটা ড্ৰেইন নিৰ্মাণত। তাকো ড্ৰেইন নিৰ্মাণৰ নমুনা এয়া। উন্মুক্ত ড্ৰেইন নাই কোনো বিজ্ঞানসন্মত প্ৰযুক্তিবিদ্যা, কেৱল মাত্ৰ কণাহাঁহক পতন দিয়াৰ দৰে লোক নিৰ্মাণ বিভাগ আৰু নিৰ্দিষ্ট ঠিকাদাৰে কৰি গৈছে এই ড্ৰেইন নিৰ্মাণৰ কাম। ইয়ে ৰোড কাফি দিনো সে বন ৰহা হ্যায়। কি কৰিব, এনেকৈ অৱস্থা হৈয়ে আছে। অৱস্থা বেয়া আৰু, ৰাস্তাৰে পাৰবই নোৱাৰি, চকচোন কেনেকুৱা পৰ্যায় পাইছে গৈ পেলাই। পথৰ সমান উচ্চতাতে নিৰ্মাণ কৰা হৈছে ড্ৰেইন, যাৰ ফলত মাত্ৰ এজাক বৰষুণতেই এইদৰে সৃষ্টি হৈছে কৃত্ৰিম বানৰ। লক্ষণীয় বিষয়টো হ'ল ব্যস্ততাৰে পৰিপূৰ্ণ এই লাচিত নগৰত বসবাস কৰে বহু নাম জনা ব্যক্তি কিংবা অধিবক্তাই। এই পথটোৰ কিছু নিলগত এগৰাকী জ্যেষ্ঠ ছাত্ৰ নেতাৰ ঘৰ। লগতে গুৰুত্বপূৰ্ণ বিষয়টো হ'ল এই পথটোৰ এটা অংশ সাংসদ কুইনুজা, আনটো অংশ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সমষ্টিৰ অন্তৰ্গত। কিন্তু ইমানৰ পিছতো ব্যস্ত পথৰ অৱস্থা এয়া। আনহাতে এই দৃশ্য হাতীগাঁৱৰ। এজাক বৰষুণতেই জলমগ্ন হাতীগাঁও চিজুবাৰী সংযোগী পথ একাঠো পৰ্যন্ত পানীয়ে জীয়াতো ভোগাইছে ৰাইজক। দীৰ্ঘদিন ধৰি সৃষ্টি হোৱা বানপানীৰ সমস্যাই ব্যাহত কৰিছে যাতায়ত, লগতে অস্বাস্থ্যকৰ পৰিৱেশ আৰু স্থানীয় বিপণীসমূহৰ বাবে ভাবুকিৰ সৃষ্টি কৰিছে কৃত্ৰিম বানে। সিজুবাৰীৰ মাজৰ যিটো ৰাস্তা, সেই ৰাস্তাটোৰ ওপৰত বৰ্তমান সময়ত এনেদৰে একাঠো পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা গৈছে। আৰু যি যান বাহন বা পৰিবহণ ব্যৱস্থা, যি যাতায়াত ব্যৱস্থা এক প্ৰকাৰ বিকল হৈ পৰিছে যেন হৈ পৰা দেখিবলৈ পোৱা গৈছে। বিগত বহুকেইদিন ধৰি ইয়াতে দুটা তিনিটাকৈ পানী সিঁচা মেচিনে অবিৰতভাৱে পানী সিঁচিবলৈ চেষ্টা কৰি আছে, যদিও বৰ্তমান সময়লৈকে কিন্তু উপশম পোৱা নাই স্থানীয় বাসিন্দাই। এই পানীৰ মাজত এই নালাবিলাক চাফা কৰিছে, ড্ৰেইনৰ যিবিলাক জাবৰ ওলাইছে এই জাবৰবিলাক এইটো সময় টাইম নহয় নাই, তেওঁলোকে ওলাব লাগে। এইটো আজি এক ডেৰ মাহমান আগত কাম কৰিব লাগে। কাম কৰোঁতে এই জাবৰবিলাক উঠাইছে, আকৌ এই জাবৰখিনি ৰাস্তাত আহি আছে, এইটো লৈ পেলাই মানে বহুত এটা প্ৰব্লেমৰ এই আহিছে। প্ৰিয়বৰ গগৈ আৰু অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।